মৰমৰ অকণিহঁত, আজি আমি অসমীয়াৰ স্বৰবৰ্ণৰ অ কেইটা শিকো আহা। অ মানে অমিতা। আ মানে আম। হস্ৰই মানে ইটা। দীৰ্ঘই মানে ঈগল। হস্ৰৌ মানে উট। দীৰ্ঘৌ মানে ঊণ-সূতা। ৰি মানে ঋষি। এ মানে এন্দুৰ। ঐ মানে ঐৰাবত। উ মানে ওলকচু। ঔ মানে ঔটেঙা। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ দেই। ধন্যবাদ।